আৰু জিলা উপায়ুক্ত আৰক্ষী অধীক্ষকৰ লগত আমি কোভিডৰ সম্ভাব্য পৰিৱেশৰ ওপৰত আলোচনা কৰোঁ। মঙলদৈ দৰং জিলাত 5000 ব্যক্তি হোম কোৱাৰেণ্টাইনত আছে। হোম কোৱাৰেণ্টাইন ব্যৱস্থাটো যাতে কটকটীয়া হয় আৰু তেওঁলোকক চৰকাৰে আগবঢ়োৱা সহায়খিনিও যাতে ব্যক্তিসকলে পায় আৰু হোম কোৱাৰেণ্টাইনত থকা কোনো ব্যক্তি কোনো কাৰণতে যাতে ঘৰৰ বাহিৰত ওলাই যাব নোৱাৰে সেই পৰিৱেশটো কটকটীয়া কৰাৰ বিষয়ে আজি আমি আলোচনা কৰোঁ। আৰু মই যিহেতু দুদিনৰ কাৰণে মই ওলাই আহিছোঁ ওদালগুৰি শোণিতপুৰ সকলো জিলাতে এই কথাখিনি আলোচনা কৰাৰ কাৰণে আহিছোঁ যে কেনেকৈ হোম কোৱাৰেণ্টাইনৰ ব্যৱস্থাটো আমি আৰু কটকটীয়া কৰিব পাৰোঁ। হস্পিটেল হ'ব নেকি মঙলদৈত? মঙলদৈত আমাৰ আই চি ইউ বনোৱাৰ কথা আছে 15 বেডেড, তাৰ কাৰণে চৰকাৰৰ প্ৰজেক্ট গোটেইখিনি চেংচন হৈছে। কিন্তু হস্পিটেল বনালেওতো বহুত দেৰি লাগিব আৰু এই সময়ছোৱাত আমি সম্পূৰ্ণ কৰিব নোৱাৰোঁ। মঙলদৈত আমাৰ 3খন মডেল হস্পিটেলত আমাৰ 150 বেড আমি ছেপাৰেটকৈ ৰাখিছোঁ প্ৰয়োজন হ'লে। কিন্তু মঙলদৈত 15